জম্বু নদী জাত যেন পূৰ্ব নৰৰেখা গতি কৰে অতি কান্তি দেখিবা শুভুবন সজল মেঘত যেন প্ৰকাশ সম্পূৰ্ণ চন্দ্ৰ কিৰণ কৰি কৰ সম জংঘা মনোৰম পদনব পদ্মকুশ আঙ্গুলিৰ পাহি আশয় প্ৰকাশী ভকত মন সন্তোষ অৰুণবান দূৰ জলে মনোহৰ দহনকে কৰে কান্তি সন্ধ্যা সময়ত বেকত যেন পূৰ্ণ চন্দ্ৰ পানতি ইপাৰি পদবনে আনন্দিত মনে ছত্ৰ চন্দ্ৰ ধৰি আছে ৰত্নময় কুফৰাত ভৰি তাম্বুল যোগাবে কাছে এৰাও কত বানবাতি ধৰি পৰিপাতি কত চামৰে ধুলে মুকুতাৰ যত থোপা নানানত বায়ুৰ লগত দোলে কত ময়ূৰৰ পাখি চিত্ৰকৰ ব্যজন ধৰিয়া অনেক জন্মৰ ভকতিৰ বলে ধৰিয়া আৰম্ভৰে নাৰদ প্ৰমুখে যত ঋষিগণ সকলে আছা সংগত ব্ৰহ্মই নিদৰ্শন কুবেৰ বৰুণ দেৱগণ যত যত হিৰমে খাব বেদখানে দুগোটা পাখাৱে শুয়াই আছে গৰুৰৰ পখাৰখন চাৰে গাৱে বাৰে বাৰে গুণগণ প্ৰাচীন বহিৰ দশ নায়ক এয়া তিশয় কৃপা কৰি মেঘৰ সদৃশ গভীৰ বচনে বাক্য প্ৰযোজিলা হৰি ৰামে ৰাজপুত্ৰগণ মোহৰ বচন শুনিও কয় কচিতে মোৰ মুতহনতে বৰ লয়ক সত্তৰ অভুদ্ৰয় হুক মনুয়াতি সুদিহ দেখিয়া
হইলো মই মহাতুষ্ট ঐক্য ধৰ্মত পবিত্ৰ কবাৰো কেহুনো আকতো কষ্ট প্রভাত সময়ে সজাত বহিয়া জীৱাজনে অৱহিতে তোৰা বদস ভাইক সুমৰে কৌতূহলে নিতে ইতা সোমবাৰ ভাতি গণসমদিতে ইয়াতিশয় মিত্ৰভাৱে সকলে প্ৰাণিত মিত্ৰতা হয় অনুৰূপে খাবে খাবে নামে রোদ্রগীতে মুক প্রতিনিতে স্তুতি করে জীবা জন তাক কায়ম বর্ণ দেও মনোহর বুদ্ধি করো ভন যিহেতু পিতিৰ ইয়াতে আনন্দে অকৰিলা হাদক ভাই সেই যশ ৰাখি হৰণি প্ৰকাশী ক্ষীৰতৰ ঠাই ঠাই দশৰমিনি যে এক পুত্ৰ হৈবে গুণগণে অনুপম যাহাৰ সন্ততি সন্তান হৈবে ত্ৰিভুৱনে নিৰূপম কুন্দনামে লিখিয়াছিলে তপস্যা তবৰ ৰত হাতৰ কুখন দি সদায় নুগুচে নিতানিতে কৰ ব্ৰত হৃদমে প্ৰেমলোচনামে একয় পেছৰা আহিলে কহেহি ঠাই তাংক দেখিৰি কামে জড়িত থৰ থৰ কৰে কায়ে হাতৰ কুখন দি পেলালে পচি নিদি ইয়াগ বাহি গলা তৰা বুৰণ তই আমাক পৰিত্ৰাণ কৰা ইনদৰে বয়পে চৰা ভোক দেখি মোক মদন ৰবানে
পীড়া করে নিরন্তর দেহ সারি হেরা যাই মোর প্রাণ রাখিও প্রাণ ওরাম কুণ্ডর বসন শুনি পেশরা গুলে গুরু ভালি ভালি ঋষির সঙ্গমে অপেশরা গর্ভে ভুলে এক ছোৱালী জীৱাহানি দেখি তহিতে হেৰিয়া অপেশৰা স্বৰ্গে গইলা ঋষিও গইলনে তপস্যা কলাগি কইনা খানি তইতে রইলা রাম ক্ষুদায় তৃষ্ণায় অধিকে পিৰিল আটাক পাৰয় টানি একি পায়ে ৰোহিণী মুখত তৰ্জনী আঙ্গুলি দিলনিত আনি সুন্দর তজনী আঙ্গুলি তনিতে বৰিকে অমৃত ধাৰ তাক কৰিপান কোধাত্ৰী সাজত গুচিলা হবে কইনাৰ এরা বিকরণিয়া প্রতিপাল করি হইয়াই আসেনি ধান সমাজৰ লোক এৰি দুখ সুখ হৰি চিন্তা বিশ্ৰাম হে রাম ঈশ্বর কৃষ্ণর ও মুখর উত্তর ও রাম নাহিয়া তয়ন ব্যথা ও হৃদয় ধরিও হরি কসমরিও করিও নিরয় ব্যথা হরি রাম হরি রাম রাম পদচন্দ্ৰ প্ৰচেতাসকলক বিষ্ণুৰ উপদেশ আৰু প্ৰচেতাসকলৰ বিষ্ণু স্তুতি ও ৰামে প্ৰজা সজীৱক তব প্ৰীতয় দেখিলাম সেইকাৰণে গুৰুতৰ তপ আচৰিলা তাৰ ফল সম্প্ৰমতে ভৈলে কয়ো পহন সেই কইনা বিহা কৰা প্ৰচেত সগন অৰবিন্দকো মিলি এক গোটি কইনা বিহা কৰা অসন্তোষ এৰি মনে মোৰ বোল ধৰা মহাধৰ্মৱতী প্ৰতিব্ৰতা নাৰী কৰিও বিবাহ আগ
পাচনি বিচাৰি কৃষ্ণ ই দেৱৰ বৰিষে 10,000 বছৰ দীপ মনুষ্য ভোগ ভূমি নিৰন্তৰ তথাপিতো হানি নুহি বেকতে ডবল একান্ত ভকতি পুৰা কৰিবা সকল পাছে উদয় একান্ত ভকতি ভাৱ কৰে কাম ক্ৰোধ লোভ মোহ সবে পৰিহৰি আৰামি হলোক পৰলোক ভোগৰে ইচ্ছা বৈকুণ্ঠে যাই বাহা জানি ভৱ ভয় মিছা গৃহতয়া সত মতি যাৰ সৰ্বদায়ী মোৰ পুত্ৰ দ্বাৰা বুলি সততে চেঞ্চাই কিন্তু মুতবৰ্পী কৰে যত কৰ্ম মানে স্থানে স্থানে মোৰ কথা পুন সৰ্বখনে ইৰমে নপাবয় দুখে তাক গৃহস্থ ধৰ্মৰ মুহুৰ বচনে আক জানাদিৰ হতৰ আশ্ৰমৰ দুখে লাগ নপাবয় তাক কৰ্ম কৰে মনে মানি ঈশ্বৰ